রিব রিব হুনানু হুনা হুজুর রুজু উমাল কথা কার ব্যথা কার ভরসা বাকি দি যাই পরানে পরানে সিনাকি রিব রিব হুনানু হুনা কি কথাবিলা কবলা আইছা তুমি? যোৱা তিনি মাহত দুদিনমান হৈছে এনেকুৱা, তাতে তুমি তেনেহলে কিমান বাৰ এনেকুৱা হোৱাৰ পিছত এগৰাকী পত্নীয়ে প্ৰশ্ন কৰিব লাগিছিল? নে বুবা কণাৰ দৰে মূৰ্তি হৈ সকলোবোৰ সহ্য কৰি যাব লাগিছিল? অভিনৱ, কোনে ভাঙি দিব তাৰ ভুল? কোনে কব তার ককাক বাগানের মালিক নাছিল, এজন ফ্যাক্টরি ম্যান আছিল? সদায় রাজনীতির হিসাব নিকাশত ব্যস্ত হয়ে থাকা মানুষজনী যে আজি একেবারে প্রপার্টি হিসাব নিকাশত ব্যস্ত হয়ে গেল কিয়? মোর বাবে রাজনীতিতকৈ আগত মোর ঘর। মন্ত্রী এমএলএ হওয়ার আগতে মই একগৰাকী গৃহিণী। ইন্দিরা, তোমার এই প্রত্যেকটি কিয়র উত্তর দিয়ে থাকিবার কারণে মানে বাধ্য নহয়। আর শুনা, যদি মানে বাধ্য নহয় বিভিন্ন কোম্পানির এই অফিসারবিলাকর রাতে মানে কি কামত ব্যস্ত হয়ে থাকো? একটা সময় আছিল যেতে মানে সকলবিল কথা তোমার শেয়ার করছিল। একটা কথা জানি থবা অভি, মোর অজ্ঞাতে কিন্তু প্রপার্টির কোনো নতুন দলিল হব নিব। আরে মোর প্রপার্টি মোর কথা, তা তোমার মূল হবার কোনো দরকার? তুমি তোমার নিজের কামত ব্যস্ত। এখনো 27 দেখো, এখন ফিক্স করিয়ে পেলালো নহয়। গেটআপ তো চাই এখনে বেশি ভাল আছিল, হে উপায় তো নাই, কথা দিয়েই দিলো। এইখন লব। কিনো বজাৰৰ লিষ্ট? বজাৰ ভগবান, লিষ্টখন অকমান ছুটি করিব নোৱাৰা? সৰু লিষ্টেৰে ঘর নচলে নহয়। চলিব, এই তুমি এই মস্ত লিষ্টখন লিখি কষ্ট করাতকৈ তোমাক যিখিনি বস্তু নালাগে এই নলগা বস্তুখিনি অকমান লিষ্ট করে লওয়া, সেইটো নিশ্চয় অলপ ছুটি হব। আৰু এইবোৰ কি? এইবোৰ বস্তু দেখোন মই দানত পাওঁই। এই দানত পোৱা বস্তু সকলো ঘৰলে নাহে নহয়, এই মদনৰ দোকানতে দেখোন বিক্ৰী কৰি থৈ আহে। আৰু যিখিনি ঘৰলৈ আনো সেইখিনি তুমি বিক্ৰী কৰা? এই মই গোটেইখিনি বিক্ৰী নকৰোঁ নহয়, গামোচা ধুতি আৰু গেঞ্জিখিনিহে বিক্ৰী কৰোঁ। এই বিক্ৰী কৰোঁ মানে সমবায় গোটত দিওঁ। এই এইবোৰ কি লিখিছে? যিহে কাউৰী ঠেঙীয়া আখৰ তোমাৰ চকুৰে মনিব নোৱাৰে তাকে ক। না না, এইটো চোৱাচোন স্পেলিংটো, লঠ হস্যকাৰে লি
লিপগার্ড এইটো কি বস্তু? উঠত লগোৱা বস্তু। উঠত? ঔষধ? এই কিহবে কামুৰিলে নেকি? কুণ্ডলীৰ বাহিৰে আপুনি কিবা জানেনে? নহয়, মানে ঔষধ হলেতো কিনিবই লাগিব, যিমান দামেই নহওক। চাওঁ চাওঁ চাওঁ, পিছত উঠত কিবাহে ডাকিছে নে পুৰিছে? ডাকিছে, পুৰিছে। শ্ৰী বিষ্ণু, শ্ৰী বিষ্ণু, নুপুৰিবনে? এইহেন জ্বলা অঙঠাৰ দৰে কথাবোৰতো এই উদ্দুতাৰ মাজেৰেই বাগৰে। কোন? গোস্বামী? গোস্বামী! ৰ'ব ৰ'ব ৰ'ব, চাই আছো। তাৰিখটো কিমান আছিলে কওকচোন এবাৰ কাইণ্ডলি। 25 25 পাইছোঁ। হে, মোৰ একদম লিষ্ট কৰা থাকে, হে একদম চিন্তা নকৰি, মই সময়ত গৈ পাম। পিছে আপোনাৰ যা যোগাৰবিলাক হ'লনে নাই? হেল্ল', মই এবাৰ যাম, মই যিখিনি দিছোঁ আপুনি সেইখিনি কমপ্লিট কৰক, বাকী লগাখিনি মই গৈ কৈ আছোঁ। হা, অ'কে অ'কে, মোৰতো চিন্তা নকৰিব, আপুনি যা যোগাৰত লাগক, মইতো যামেই। থৈছোঁ দিয়ক। হেৰা, আৰু লিষ্ট আছে যদি আনা। কিমান যে কষ্টকৰ হ'ব তোমাৰ অবিহনে ভৱিষ্যত জীৱন, কি মানসিক যান্ত্ৰণাৰে পাৰ কৰিব লাগিব, কেনেকৈ মই জীয়াই থাকিম ভাবিবই নোৱাৰো। মই অনুভৱ কৰিব পাৰিছোঁ তৃষ্ণা, যে এইখিনি কথাই তোমাক হয়তো বহুত কষ্ট দিছে। তুমি আৰু মই কথাবোৰ আকৌ এবাৰ ভাবি চাব নোৱাৰোনে? আকৌ এবাৰ ভাবি চোৱাৰ সকলোবোৰ পথ বন্ধ হৈ গৈছে। তোমাক দেখোন মই সকলোবোৰ বুজাই কৈছোঁ। জীৱনটো এনেকৈয়ে চাগে, মনৰ ইচ্ছাৰ বিৰুদ্ধে আমি বহু কথাই মানি ল'ব লগা হয়। বিশেষকৈ আমাৰ নিচিনা এনেকুৱা এখন সমাজত। কিয় অনিমেষ, কিয় তুমি মোক ইমান ওচৰ চপাই লৈছিলা? কিয় তুমি মোৰ ইমান ওচৰ চাপি আহিছিলা? কিয় অনিমেষ, কিয়? প্লিজ তৃষ্ণা, তুমি মোক ভুল নুবুজিবা, বি প্ৰেক্টিকেল। তোমাৰ মা দেউতা সকলো আছে, কিন্তু মোৰ কোনোৱেই নাই। ধৰি লোৱা তোমাৰ মা দেউতাৰ সুখৰ কাৰণে আজিৰ পৰা আমি ভাল বন্ধু হৈ থাকিম। কাৰোবাৰ সুখৰ কাৰণে মই কিয় ভুগিব লাগে? কাৰোবাৰ বুলি কিয় কৈছা কৃষ্ণা? মা দেউতাটো আমাৰ বাবে ভগৱান। কিমান যে কষ্টকৰ হ'ব তোমাৰ অবিহনে ভৱিষ্যত জীৱন, কি মানসিক যান্ত্ৰণাৰে পাৰ কৰিব লাগিব, কেনেকৈ মই জীয়াই থাকিম ভাবিবই নোৱাৰো। মই অনুভৱ কৰিব পাৰিছোঁ তৃষ্ণা, যে এইখিনি কথাই তোমাক হয়তো বহুত কষ্ট দিছে, কিন্তু চাবা এদিন এইখিনি কথাই তোমাক বহুত বেছি সুখী কৰি তুলিব। আৰু শুনা, কাইলৈ বৰমা বৰ্তাই মোৰ কাৰণে চোৱা ছোৱালীজনী মই চাবলৈ যাম, আহোঁ। ময়ো মায়ে চাই দিয়া ল'ৰাটোকেই সন্মতি দিম। মই আৰু জীৱনটো নিজৰ মতে নচলোঁ। তেওঁলোকে মোক ক'ব, কথা বাৰ্তা পাতি চাব, আৰু তাৰ পাছত ক'ব ভাল ছোৱালী আমাৰ পছন্দ হৈছে। তোমাৰ দৰে ছোৱালীজনীক
কোন ল'ৰা ঘৰে বাৰু পচন্দ নকৰিব? সোঁৱৰাই মোক তোমাৰ ছবি, নিয়ৰ খেমে ঘৰখনে বাৰু মোক পচন্দ কৰিব, কিন্তু কিন্তু মোৰ মনটোত যে তোমাকে স্থান দিলোঁ, এতিয়া মোৰ হৃদয়খন মই আনক দিব পাৰিমনে? তেওঁ জানো মোৰ হৃদয়খন বুজি পাব? মনে মনে আহি দি যাই বুকু তোমাৰ খুৰবি, নিয়ৰ সেমেকা অনুভূতি। ইমান দিনৰ মূৰত, মানে ইমান বছৰৰ মূৰত ফোন কৰিলা। মই আজি গৈ আছো আপোনালোকৰ তাত। আহিবা ইয়ালৈ? বৰ ভাল কথা, বৰ ভাল কথা। এই তুমি মোক চাগে চিনিয়ে নাপাবা, বুঢ়াই হৈ গ'লো নহয়। ছাৰ আছে নহয়? আছে আছে, ক'লৈ যাবনো? আৰু বাকীবোৰ? এই আমাৰ সেই গৌৰৱ বাপাহে নাই, আমেৰিকালৈ গৈছে। হয় নেকি? এই অভি বোপাকো চিনি নাপাব পাৰা দেই। কিয় নাপাম আকৌ? এই নাই নাই, মই সেইটো কোৱা নাই। মূৰত চুলি এডালো নাই। ঠিক আছে ঠিক আছে, মই গধূলি পাম, ছাৰক ক'ব। আহিবা, কম বাৰু দিয়া। ইমান বছৰৰ মূৰত একেটা কথাকে বারে বারে কই থাকিব নোৱাৰ মই। কাইলৈ ভিতৰ শেষ কৰি মোক জনোৱা। কলিতা, বুজি পাইছে নহয় ফাইলবিলাক? হয় পাইছো। এইটো এটা নতুন সাইট, ভালকে চাই ল'ব, তেতিয়াহে আপুনি ৱৰ্ক ভলিউমটো অনুমান কৰিব পাৰিব। এই নহয় সুপারভাইজাৰ কেইজনক লগ পাইছে নহয়? এজনক পাইছো ছাৰ। পাব, ইজনকো লগ পাব। প্রথমতে খালি হ্যান্ড ওভার লওয়ার আগতে টক রেজিস্টারখন ভালকে পড়ি চাব। দুই এদিনতে নহব, লাহে লাহে সকলো গম পাব। রেজিস্টারখন? রেজিস্টারখন অফিসতে আছে, লৈ লব, সফট কপিও আছে। হেৰি কৰিব, ল্যাপটপত ডাউনলোড কৰি লব। ঠিক আছে স্যার, কাইলৈৰ পৰা আগবেলাটো মই নতুন সাইটটোত আৰু পাছবেলাটো পুৰণা সাইটটোত দি দিম। গুড। কলিতা, আমাৰ কোম্পানীটো এটা প্রেস্টিজিয়াস কোম্পানী, ভালকে কাম করলে ইউ ক্যান রাইজ লাইক এনিথিং। গম পাইছো স্যার। আর একটা কথা, আমার কোম্পানির স্টাফবিলাক, মানে সুপারভাইজার, জুনিয়র ইঞ্জিনিয়ার, স্টোর কিপার, তেওঁলোক এক্সপিরিয়েন্স আর এক্সপার্টও, বাট অল আর নট ইকুয়ালি সিনসিয়ার এন্ড ওবিডিয়েন্ট। ফাঁকি বাজু আছে, অকণমান কেয়ারফুলি, মানে ট্যাকফুলি হ্যান্ডেল করব লাগবে। মই চেষ্টা করিম স্যার। নাথিং ইজ ইম্পসিবল, নাথিং ইজ ইজি।
কিবা অসুবিধা পালে মোক সুধি ল'ব। আমাৰ নতুন এম ডি অনিমেষ সংমক জনাব পাৰে। হয় ছাৰ, তেখেতক মোৰ বৰ ভাল লাগে, কিবা বুজি নাপালে বৰ ধুনীয়াকে বুজাই দিয়ে। আৰু শুনকচোন, এই দুই এদিনতে আমাৰ চক্ৰৱৰ্তী ছাৰ আপুনি কাম কৰা ছাইটটোলৈ আহিব, ৰেডি থাকিব। ঠিক আছে ছাৰ। অ' তোমাক কোৱাই হোৱা নাই নহয়, এই সন্ধ্যা আহিব। কোন সন্ধ্যা? এই আমাৰ ৰুক্মিণীগড়ৰ সন্ধ্যা যে। নাই নাই, নেলাগে, আহিব ইয়ালে। কি আহিব খুজিছে তাই? কাৰ ফোনৰ নিৰেন? তোমাৰ বিয়ৈ ফোন কৰিছিল, তোমাৰ অসুখৰ খবৰ ল'লে। তেওঁলোকক আৰু তই কিয় ক'লি? মই কোৱা নাই নহয়, বিৰিণাইহে কৈছে। বিৰিণাই তোক কিমানবাৰ ক'লো মাজনীক কথাবোৰ নক'বি, তাই মিছামিছি চিন্তা কৰি থাকিব, তই কৈহে এৰিছ। বোৱাৰী, বোৱাৰী, সন্ধ্যা আহিব বুজিছা? সন্ধ্যা, সন্ধ্যা, কোন সন্ধ্যা? এই ৰুক্মিণীগড়ৰ বাগানৰ সন্ধ্যা আকৌ। অ, তুমি চাগে চিনি নাপাবা। ৰুক্মিণীগড়ৰ বাগানৰ প্ৰায়খিনি মানুহকে মই চিনি পাওঁ, আৰু চিনি নাপালেও নামবিলাক অন্ততঃ শুনিছোঁ, কিন্তু এই সন্ধ্যা নামটোতো মই আগতে শুনা নাই। এই সন্ধ্যা মানে সন্ধ্যাই বুজিছা? আচলতে তাইৰ নামটো সন্ধ্যা নহৈ হ'ব লাগিছিল পূৰ্ণিমা। মুখখন একেবাৰে পূৰ্ণিমাৰ যোনটো দৰে উজ্জ্বল নহয়, আন্ধাৰতো জিলিকি থাকে। মই এতিয়া বহু বছৰে হ'ল ময়ো দেখা নাই নহয়, সেই তাহানিতে বৰিংটোৰ দৰে জঁপিয়াই জঁপিয়াই বাংলাটোলৈ যে কেইবাৰ নাহে তাই। ৰুদ্ৰ ককাইদেৱে আকৌ বৰ মৰম কৰিছিল নহয় তাইক, তাইৰ কাৰণে লোজেন চানি থৈছিল। এই পূজাত ফুল থকা ফ্ৰক, মনত পৰিছে, মনত পৰিছে, হালধীয়া ৰঙৰ ফ্ৰক লাগিছিল তাই। এই মাকজনী আকৌ আমাৰ হস্পিটেলৰ, বাগানৰ হস্পিটেলৰ হেড নাৰ্ছ, পিছে নামটোহে কি আছিল বা? এই ককাইদেৱে আকৌ মাকজনীক আমাৰ সেই ঘন কবিৰাজৰ লগত জোকাইছিল। হ'ব দিয়া গগনকাই, এতিয়া তোমাৰ এই সন্ধ্যা আৰতি বন্ধ কৰা। হে নহয়, তাই আহিম বুলি কৈছিল কাৰণে মনত পৰি গ'ল আৰু। কোন আহিব খুজিছে? অ', তোমাক কোৱাই হোৱা নাই নহয়, এই সন্ধ্যা আহিব। কোন সন্ধ্যা? এই আমাৰ ৰুক্মিণীগড়ৰ সন্ধ্যা যে। নাই নাই, নেলাগে, আহিব ইয়ালে। কি আহিব খুজিছে তাই? এ, মইনো কেনেকৈ জানি, পুৰণি চিনাকি তোমাৰ, আহিব আৰু। কোনো দৰকাৰ নাই, কৈ দিবা মই গুৱাহাটীত নাই বুলি। অঁ, নাই নাই, এতিয়া বহুতখিনি ভাল পাইছে। অঁ, ডক্তৰক সুধিয়ে ঔষধ আনিছোঁ। নহয়, ডক্তৰে ক'লে যদি মানে ভাল নাপায় তেতিয়া লৈ যাব দিছে। হয়, এতিয়া ভাল পাইছে দিয়কচোন। হয় হয়, নিশ্চয়, হয়, ৰাখিছোঁ। হয়, কাৰ ফোন নিৰেন? তোমাৰ বিয়ৈ ফোন কৰিছিল, তোমাৰ অসুখৰ খবৰ ল'লে। তেওঁলোকক আৰু তই কিয় ক'লি? মই কোৱা নাই নহয়, বিৰিণাইহে কৈছে। বিৰিণাই তোক কিমানবাৰ ক'লো মাজনীক কথাবোৰ নক'বি, তাই মিছামিছি চিন্তা কৰি থাকিব, তই কৈহে এৰিছ। নহয় হেবিন্দু। কি নহয় নহয় কৰি আছ হা? কি নহয়? মোৰ গাটো অকণমান বেয়া হওঁতে একেবাৰে ঢোল পিটি দিছ। কিমান মানা কৰিছোঁ মই তাক নক'বলৈ, তই খবৰ দিহে এৰিছ। মই যিটো কৰিবলৈ মানা কৰোঁ তই সেইটো কৰ, আৰু যিটো কৰিবলৈ কওঁ সেইটো কিন্তু নকৰ হা।